অহম তনয়া দেবাঙ্গনা তাঁতের বিশ্বমুখী যাত্রা লাভ করেছে ট্রেডিশনেল বেল্ট রেসলিংত অংশগ্রহণের বাবে রাশিয়ালে যাওয়ার সুযোগ। এগৰাকী অসম কন্যাৰ বিশ্বমুখী যাত্রা, নাম তেওঁৰ দেবাঙ্গনা তাঁতি। গহপুর মহকুমার ব্রহ্মজান সাহবাগিচার দেবাঙ্গনা তাঁতি গহপুরের আখাড়ির শৈক্ষিক প্রতিষ্ঠান শঙ্করদেব শিক্ষা নিকেতনের নবম শ্রেণীর ছাত্রী। অধ্যয়নের সমান্তরালকৈ নিজের প্রতিভার জড়িয়ে ক্রীড়ার ক্ষেত্রতো দেখাইছে বিশেষ পারদর্শিকতা। দেবাঙ্গনা তাঁতির নিয়মিয়া অনুশীলন আর মানসিক দৃঢ়তার বলতেই রাশিয়াত অনুষ্ঠিত হবলগা ব্রিক্স স্পোর্টস গেমস কাজান 2024ত অংশগ্রহণের সুবিধা লাভ করেছে। মই এশিয়ান গেমস রেসলিংত এবার চান্স পাইছো খেলিবলৈ। মোৰ কোচৰবোৰো বহুত হাৰ্ডৱৰ্ক আৰু মোৰ টিচাৰ স্পেচিয়েলি আমাৰ প্ৰিন্সিপাল ছাৰ বহুত ছাপৰ্ট কৰিছিলে। এণ্ড মই যিহেতু এইটো বৰ্ডিং স্কুল, মোৰ কোচে আহি ইয়াতে ইয়াৰ কোচৰ নাম পিংকু বৰুৱা ছাৰে মোৰ ইয়াত প্ৰিন্সিপাল ছাৰৰ এলাৱেন্সত মোৰ ইয়াতে ইনড'ৰ ষ্টেডিয়ামত মোৰ প্ৰেক্টিচ কৰাইছিলে ৰেগুলাৰলি। অসমৰ পৰা নগৰাকীয়ে চান্স পাইছে। ইণ্ডিয়াৰ মই মহাৰাষ্ট্ৰ, পুনে এণ্ড মই নেপালো গৈছিলোঁ। আৰু টাইম মেনেজিং মোৰ ক্লাছ টিচাৰ এণ্ড টিচাৰ্ছে বহুত হেল্প কৰে এণ্ড নিজেও মেইনটেইন কৰিব লাগে টাইম। আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ তত্ত্বাৱধানত ৰাছিয়াত অনুষ্ঠিত হ'বলগা ট্ৰেডিশ্যনেল ৰেছলিঙত অংশগ্ৰহণ কৰিবলৈ ওলোৱা এই বিষয়টোক লৈ এতিয়া আনন্দিত হৈ পৰিছে অঞ্চলবাসী। কাউন্সিল অফ এছিয়া আৰু আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত এই খেলখনত তেওঁ অংশগ্ৰহণ কৰিবলৈ সুযোগ পোৱাক লৈ যথেষ্ট আনন্দিত হৈ পৰিছে মাতৃ। যথেষ্ট আনন্দিত হৈছোঁ ছোৱালীৰ সফলতাক লৈ, মানে ইমানেই বেছি আনন্দিত হৈছোঁ মই যিটো মানে ভাষাৰে প্রকাশ কৰিব নোৱাৰোঁ। তাইক মাতৃ হিচাপে, এগৰাকী মাতৃ হিচাপে যেনেকুৱা ধৰণে তাইক ছাপোৰ্ট কৰিবলৈ তাতকৈ অধিক মই তাইক লৈ কষ্ট কৰিছিলোঁ মানে বৰ্তমান কৰিও আছোঁ। মাতৃ হিচাপে মই যথেষ্ট সুখী হৈছোঁ, ইমানেই সুখী হৈছোঁ যিটো কথা মই কোনো ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ। আৰু মাতৃ হিচাপে যিখিনি কৰণীয় কাম সেইখিনি মই আগতেও কৰিছিলোঁ, অন্য মাতৃতকৈ মই ভাবোঁ মোৰ দৃষ্টিৰে মই যথেষ্টখিনি বেছি কৰিছিলোঁ। অন্য মাতৃতকৈ মই যথেষ্টখিনি কষ্ট বেছি, মই নিজৰ কামৰ লগত বা মই নিজেও পঢ়ি আছোঁ, মই নিজৰ পঢ়া শুনাৰ লগত মোৰ ছোৱালীৰ পঢ়া শুনাটো মই গুৰুত্ব দিছিলোঁ। আৰু তাইক আগবাঢ়ি যোৱাত, তাই য'লৈ গৈছিলে অসমৰ যি য'ত মানে যিকোনো ঠাইত যদি খেল হয় মই তাইক নিজেই লৈ গৈছিলোঁ আৰু সেই ছাপৰ্ট কৰিছিলোঁ। আৰু তাই 7 বছৰ বয়সৰ পৰা তাইক মই এই খেলৰ লগত তাইক জড়িত কৰি দিছিলোঁ। আৰু 7 বছৰ বয়সতে তাই বিহাৰৰ পাটনাত নেশ্যনেল খেলিবলৈ গৈছিলে। অহা 18 জুনৰ পৰা 25 জুনলৈ ৰাছিয়াত অনুষ্ঠিত হ'ব লগা উক্ত খেলখনৰ বাবে অহা 27 মাৰ্চৰ পৰা গুৱাহাটীত অনুষ্ঠিত হ'ব প্ৰশিক্ষণ। গুৱাহাটীত প্ৰশিক্ষণ গ্ৰহণৰ অন্তত তেওঁ উৰা মাৰিব ৰাছিয়ালৈ। এতিয়া মোৰ ট্ৰেইনিং ভালেই চলি আছে, স্কুলত আহে কোচ মোৰ সদায় ট্ৰেইনিং দিয়ে। গুৱাহাটী মই 27 মাৰ্চৰ পৰা মই গুৱাহাটীত ট্ৰেইনিং ষ্টাৰ্ট হ'ব গেমছৰ কাৰণে। দেবাঙ্গনাই ৰাছিয়াত খেলিবলৈ সুযোগ লাভ কৰা খবৰে শংকৰদেৱ শিক্ষা নিকেতনৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীসকলক উৎফুল্লিত কৰি তুলিছে। দেবাঙ্গনাক লৈ প্ৰথমতে গৌৰৱ অনুভৱ কৰিছোঁ তেওঁ এগৰাকী শিক্ষক হিচাপে, আৰু বহুত বহুত তাইলৈ শুভেচ্ছা থাকিলে ৰাছিয়াত ৰেছলিং প্ৰতিযোগিতাত তাই অংশগ্ৰহণ কৰি যাতে সফল হৈ পেলাই আমাৰ গহপুৰলৈ আকৌ ঘূৰি আহে। আৰু লগতে মাজতে তাইৰ পৰীক্ষাৰ মাজত বা ক্লাছৰ মাজতো তাইৰ তেনেকৈ গেমছবোৰ পৰে, হ'লেও যিমান পাৰোঁ আমি যিমানখিনি পাৰোঁ চেষ্টা কৰোঁ তাইক মাজতে মিলাই দিবলৈ। এতিয়া তাইৰ ট্ৰেইনিং চলি আছে, কিন্তু লগতে তাইৰ যোৱাকালি বছৰেকীয়া পৰীক্ষা শেষ হৈছে, গতিকে তাৰ মাজতে তাই যিমানখিনি পাৰে শিক্ষাৰ লগতে খেলৰ প্ৰেক্টিচ কৰি তাই প্ৰতিযোগিতাবোৰত অংশগ্ৰহণ কৰিছে আৰু এটাৰ পৰ্যায়ত আগবাঢ়ি গৈ পেলাই এতিয়া তাই ৰাছিয়াত অংশগ্ৰহণ কৰিব, গতিকে তাইক লৈ আমি বহুত সুখী। এই ক্ষেত্ৰত শংকৰদেৱ শিক্ষা নিকেতনৰ অধ্যক্ষ জয়ন্ত শইকীয়াই কয় যে দেবাঙ্গনাৰ মানসিক দৃঢ়তা বৃদ্ধি কৰি তোলাৰ ক্ষেত্ৰত বিদ্যালয় কৰ্তৃপক্ষই সাহস দি অহাৰ লগতে তেওঁক খেলাৰ ক্ষেত্ৰত প্ৰয়োজনীয় সুবিধা আৰু উৎসাহ যোগাই আহিছিল।
দেবাঙ্গনাই ৰাছিয়াত অসম তথা গহপুৰৰ নাম জিলিকাই তুলিব বুলি আশা প্ৰকাশ কৰি জয়ন্ত শইকীয়াই কয়, ব্ৰিক্স 2024 যদি ৰাছিয়াত অনুষ্ঠিত হ'ব, আমাৰ দেবাঙ্গনা তান্তি আমাৰ ক্লাছ নাইনৰ ছাত্ৰী এইবাৰ খেলিবলৈ সুবিধা পাইছে। তেওঁ অসমৰ পৰা গৈ ভাৰতবৰ্ষৰ প্ৰতিনিধিত্ব কৰিব, তাতে গহপুৰৰ পৰা গৈছে, আমাৰ বাবে খুব গৌৰৱৰ কথা। আমি আশা কৰিছোঁ তেওঁ এইবাৰ গৈ খুব ভালদৰে খেলি, তেওঁ মানসিকভাৱে তেওঁ সবল হৈ তেওঁৰ ভালদৰে খেলি যাতে আমাৰ গহপুৰৰ লগতে অসমৰ লগতে দেশৰ নাম উজ্বলাবলৈ সক্ষম হয়, তাৰ বাবে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে সকলোৰে শুভেচ্ছা জ্ঞাপন বিচাৰিছোঁ। আমি উল্লেখ্য যে পিংকু বৰুৱাৰ তত্ত্বাৱধানত প্ৰশিক্ষণ গ্ৰহণ কৰা দেবাংগনা তাঁতীয়ে ইয়াৰ পূৰ্বে পুনে, মহাৰাষ্ট্ৰ আৰু গুৱাহাটীত অনুষ্ঠিত হোৱা নেশ্যনেল গেমছ আৰু তেজপুৰত অনুষ্ঠিত হোৱা ৰাজ্যিক প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল। দেবাংগনা তাঁতী ব্ৰহ্মাজান চাহবাগিচাৰ কৰ্মচাৰী বব্ৰুবাহন তাঁতী আৰু স্বপ্নাদাস তাঁতীৰ জীয়ৰী। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, গহপুৰ।